ঘর কোন পাৰে কি দৌৰি আহিব এই ৰামকাই মোক কাটি থাকিবি হা মোৰ চাৰিওফালে পৰিচয় লৈ থাক কৈচল লৈ থাক নাই লাভ নাই আমাৰ দৰে মানুহৰ হাত দিছো বা একো লাভ নাই বুজিছ হাই মিনিষ্টাৰ মেলে বোলে কাগে কয় সিহঁতৰ গাত মঙ হে মঙ যেনিবা অলপ চহৰীয়া হ'ব বিচাৰিছে সেয়েহে গুৱাহাটীৰ আশে পাশে থকা পাহাৰ পৰা আশ্ৰয় লৈছে মাজে মাজে যেনিবা অলপ গুজৰে তাতেই গুৱাহাটীৰ মানুহখিনি আপত্তি তাৰপৰা সেইটো কাৰো একনিষ্ঠ কৰা নাই
কলেজৰ পৰা এক্সপ্লিকেট কৰিব কৈছে কৰক না কৰক কৰক এনেও এইবোৰ কলেজ
স্বাধীন জীবন কথা বলছে, এটা ফ্রি এটা স্লাইড কথা বলছে। আরে কিতাবর পাতর বড় কি পাই পায় এই জন্য মন্দিরে পপুলার স্টার হব না, কিন্তু কিতাব নেন না কয় নয় হচ্ছে দ্যাটস মাই ক্রেডিট। ইয়াত মোর কলেজ লাইফত 1% পড়ি হয়। হে হে কইছো বিদায় কলেজ। আরে বিদায় মোর স্যার। আরে কোন কবিতা রে আজি তুক কেবল এই কলেজের পড়াই না হয় মোর ঘর ঘরের পড়াও রাখছি কে করাব। তোদের উদন্ত বড়বৃত্তি লড়াই এটা বাহর পাতি মোর ঘরের গোমাবন্ধন করিব না মোর হত্যার হয়ে থাকি মোর এই বগা কাগজটুক কলঙ্কর দাগ লগাব না। এই কাজে আজি তোর চালু টুকুরা বাদ দিই মোর ঘর পাওয়া নাই। আজি এই মুক্ত কথায় কথায় কি চাবা তার ফুকুলা অহংকার।
মই এখন ঘৰত এনে ঘৰটো এনে থকা নাই। গোটেই তোৰ ঘৰলৈ গুচি যোৱাৰ পাছত এইখন ঘৰৰ সমস্ত দায়িত্ব মই কাম পাতি ল'ব লগা হৈছে। এইখন ঘৰৰ কাৰণে মই মোৰ বিজনেছত সময় দিব নোৱাৰা হৈছোঁ। তাৰ পাছতো কোনো আদৰ নাই। নিৰামিষ ভাত খাবলৈ দিয়ে, লাজ পাব লাগিছিলে, লাজ পাব লাগিছিল তোমাৰ দেউতাৰ। কাৰণ তোমালোকে মাজে মাজে পাহৰি যোৱা যে কুন্তল কলিতা উৰপে কে কে কি আৰু মইতো এখন ঘৰত থাকিবই বুজা নাছিলো। তুমিহে মাজতে কেনে থাকিব পৰা হলা। আমাক ইমান কষ্ট দিছে, তাক ধৰিবলৈ গোটেই পাহাৰে পাহাৰে ঘূৰিছো।
তথাপি বেটার নেকুৰ কাৰণে খাৰা পালো এই ঈশ্বৰ জানোৱাৰবোৰ তেনেকুৱাই হয় কত থাকি কি কৰে কত টুকাই কোনে গম নাপায় মই তোমাৰ বাস্তুৰ কথা বৰ ঠিক তেনে কাৰোবাৰ কথাই কৈছো মই তোমাক মাতিছিলো জবাৰ কথা পাতিব তাইক মই বোৱাৰী কৰাৰ সপোন দেখিছিলো কিন্তু এতিয়া তোমাৰ সেয়া সম্ভৱ নহয় আৰু আমাৰ সপোনবোৰৰ কাৰণেতো তাইৰ জীৱনটো ধ্বংস কৰিব নোৱাৰি তাইৰ কাৰণে ভাল ল'ৰা এটা চাব লাগিব তাইৰ দায়িত্ব দেখোন মই তোমাক এৰিছো তুমি যি কোৱা সেয়াই হ'ব ছোৱালীৰ ভৱিষ্যতৰ দায়িত্ব লোৱাটো বৰ টান এতিয়া জবাৰ লগত মনে মিলা ভাল ল'ৰা তুমি খালি দেউতাৰ পৰা টকা খিনি আনি দিলে যোৱা মাহত যে 50,000 টকা নিছিলা আৰে 50,000 টকাৰে আজিকালি বিজনেছ হয় নেকি তুমি বহুত কিবা কিবি কাম কৰা বুলি কৈছিলা হেৰি পেলালো কিয় প্ৰফিট নথকা কামত এই কুণ্টল কৰি যাব পাৰে কেকে কেতিয়াও সময় নষ্ট নকৰে দেই কিন্তু এইবাৰ মই যিটো কাম কৰিম বুলি ভাবিছো নহয় কি কৰিবা কিবা এটা কৰিম আৰু তুমি দেউতাৰ পৰা টকাখিনি আনি দিয়া না আৰু এনেই নালাগে তোক ধাৰলে বিচাৰিছো হে কোনে মানে অৱতাৰ দিছো তোমাৰ দেউতাৰ কথা প্ৰতিমাহে দেউতাৰ পৰা পইচা দিয়া আৰু প্ৰতিমাহে এতি ডলাৰ পাৰা কি কৰ তাই ন তাৰপৰা তুমি মোক মিছা কোৱা বুলি ভাবিছা তোমাৰ নিজৰ মানুহজনক মিছনীয়া সজাব খুজিছা লাজ লগা নাই তোমাৰ মোৰ সততাক তুমি সন্দেহ কৰিছা নমিতা মই তোমাক সন্দেহ কৰা নাই কৰিছা তুমি সন্দেহ তোমাৰ কথা কথা ধন দেখিয়ে মই গম পাই গৈছো কিন্তু এটা কথা জানি থবা নমিতা মই এইখন ঘৰত তোমাৰ ভায়েৰাৰ জেগা পূৰা পৰে আছো এইখন ঘৰত দায়িত্ব লৈ আছো তাৰ পাছতো যদি মই মোৰ ভাগ্য সন্মানখিনি নাপাওঁ নহয় কি কৰিম আৰু মা কণী বিচাৰ লোকেল নে ফাৰ্মৰ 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 কণী মই নেখাওঁ বুলি আপোনালোকে নাজানে নেকি আৰে কমচে কম তুমিতো জানিব লাগে হ'ব দিয়া না আজি যি আছে তাকে খোৱাচোন কি ক'লা যি আছে তাকে খোৱা মানে আৰে খাওঁ থাকিলে খাওঁ খাবলৈ দিবা নেকি মোক মোৰ লগৰবোৰে সৰু অকল ঘৰলৈ গ'লে কিমান আদৰ যতন কৰি খুৱাই কিন্তু মোক কি খাবলৈ দিয়ে নিৰামিষ ভাত পটলৰ জোল মূলা ভাজি ৰঙলাও পিটিকা ফাৰ্মৰ কণী কালি দেখোন মাংস খাইছিলে এ তাকো বইল খাচী বা পাঠাটো বাদে দিলো আৰে মোৰ কিন্তু লোকেল ঘৰ যোগ্যতা নাই নেকি মোৰ মা কেনেকৈ নাভাবিবা আচলতে দেউতাৰ লেঠা বহুত সদাহতে এতিয়া বজাৰলৈ যাবলৈ সময়ে নাপায় হ'ব হ'ব অ' ৰাখো না আজিৰ পৰা কি কি খাওঁ তাৰ এখন লিষ্ট বনাই দিম সেইখনতো খাব লাগিব নহ'লে কিন্তু ভাতৰ কাঁহী দলিয়াই দিয়া ৰেকৰ্ড একে একে ৰাখিলো ভাতৰ কাঁহী দলিয়াই দিয়া কয়দিন কোবাই কোবাই চিন্তা কৰা ৰেকৰ্ড বহুত যে জানো বোলে কোৱা বাবে মোক এই মই জেলক খাই গৈছো কথা অলপ চাই চিতি কবি নহ'লে কিন্তু কেকে নহ'লে কি গম পাবি ৰ তই এটা কাম কৰাচোন তুমি দেউতাক কৈ মোক টকা 2,000 লৈ দিয়াচোন ইয়াত ফাৰ্মৰ পনীয়া ভাত খোৱাত গৈ হোটেলত গৈ মই গাহৰি মাংস আৰু মাছেৰে খাই ভাল মাজত তুমি এটা কথা কৈছিলা মই মোৰ পুৰণা আলমাৰিটো টকা 2,000 দেউতাক ক'ব নালাগে সেই মানুহটোৰ লগত মই আৰু নোৱাৰা হৈছো মা হ'ল বলিনো সদায় সদায় কিমান অভিমান ভাঙি থাকিব সফল চলাকি যা ল'ৰাটো নিজেই বাচি লৈছো এতিয়া আৰু সেইবোৰ কথা কৈ লাভ নাই যা ঠিকেই মা ছোৱালীবোৰে কেতিয়াও একো ভুল কৰিব নাপায় সেইটা ভুলৰ কাৰণে ছোৱালীজনীও কষ্ট পায় আৰু তাই ঘৰখনেও কষ্ট পায় ল'ৰা ছোৱালীবোৰে কথাবোৰ বৰ পলমকৈ বুজি পায় আৰু যেতিয়া বুজি পায় তাক শুধৰণি কৰাৰ কাৰণে কোনো ৰাস্তাই মুকলি হৈ নাথাকে দে কি দৰৱ খাব লগা আছে দে এই দৰৱবোৰ খাওঁতে খাওঁতে হাৰ্টটো চাইগাৰ বেছিহে দুৰ্বল হৈছে পাংঘৰত কিবা নকলে বৰ ভাগৰ লগা হৈছে অনে ৰণৰ কথা চিন্তা কৰিবলৈ ৰ বেমাৰ আপোনাৰ আপুনি ভাল হৈ যাব দিনৰ সাজ মই জোৰ কৰি খুৱাওঁ ৰাতি খুৱাবলৈ মই মানুহটো থাকিলেহে আহি গ'বা তুমি অকণমান লৈ যাবা টোপনি ভাবো আহিলে নহয় চকু মেলি মেলি খোৱাৰ চিষ্টেমটো থকা হ'ল টোপনিবা
সঞ্জীব আহিছে, তার লগতে ওলাই গৈছে। এই সন্মুখর পার্কখনে যে বহিছে গৈ চাই লোকর আগত তার নামটো উলিয়াবলৈকে লাজ কৰক। মই তার মা আর এই জন্য জমা তাই তো সার্টিফিকেটের প্রয়োজনই নাই।
মোরে প্রায় আমার ঘরে ডাকত হচ্ছে বাবিকা আমার ঘরে কথাই অনায় ঘরে ঘুরি পড়েছে নিজর হলেও তাই আমার নিজর ছোয়ালি নয় বারো এনেকুৱা তোমালোকর কিবা আপত্তি আছে আমার আপত্তি মানে স্যার মানে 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 মই তোমালোকক একেলগে জীবন কটোৱাৰ কথা কৈছো ঘৰ সংসাৰ গঢ়াৰ কথা কৈছো ক'বলৈ গ'লে তোমালোকে বিয়া হবাৰে নোহোৱা সেইটো কৈছো যদি তহঁতে বেলেগকৈ কিবা ভাবি থৈছ তেতিয়াহ'লে মোৰ ক'বলগীয়া একো নাই দায়িত্বহীন অভিভাৱক হিচাপে তহঁতলৈ এটা সুখৰ প্ৰস্তাৱ আগবঢ়াইছো এতিয়া যদি তহঁতে সেই প্ৰস্তাৱ দলিয়াইও পেলাওঁ বৰ দুখ কৰিবলৈ একো অৱকাশ নালাগে কাৰণ এয়া তহঁতৰ সম্পূৰ্ণ ব্যক্তিগত কথা গতিকে চিন্তা কৰ কি কৰ কি নকৰ আপোনাৰ কোনো কথাই মই আজিলৈকে অমান্য কৰা নাই আৰু যদি জবাব কোনো আপত্তি নাথাকে আপুনি যি ভাবিছে মই বৰ সাধাৰণ ঘৰৰ ল'ৰা যোৱা অতি সাধাৰণভাৱে জীৱন যাপন কৰা ল'ৰা জানো অন্যায় হজম কৰিব নোৱাৰো অসৎ পথেৰে খোজ কাঢ়িব নোৱাৰো সেইকাৰণে টিউচন কৰি কচি ক্লাছ কৰিয়ে সময়বোৰ পাৰো খুৱাব বোৱাব পাৰিম কিন্তু আজিৰ ছোৱালীৰ দৰে অন্যান্য তাগিদাবোৰ পূৰণ কৰাৰ ক্ষমতা হয়তো মোৰ একেবাৰেই নাই জানো সিমানবোৰ জনাৰ পিছত তুমি মোক কি ক'বা মই নাজানো কিন্তু মই তোমাক অন্তৰফালে আবেদন জনাব পাৰিম মোৰ জীৱনটো সংগ দিয়া কষ্ট নোপোৱা কেন্দ্ৰ আছে আচ্ছা আৰু ৰন নহয় মানে কি জানো আমাৰ এই সিদ্ধান্তত সমৰ্থন জনাব কিন্তু এটা কথা কি জানা ছাৰে আমাৰ বিয়াৰ সিদ্ধান্ত লৈছে যদিও ৰন কিন্তু কেতিয়াও মোক লৈ পজিটিভ হোৱা নাছিল সি সদায় নিজৰ লাইফটোক লৈ ব্যস্ত য'ত মোৰ বাবে নিষেধ আনটো বাদে দিয়া কোনোদিনে সি আহি মোৰ সপোনতো ধৰা দিয়া নাছিল বহুত দূৰত্ব আছিল আমাৰ মাজত হয়তো মই তাক কেতিয়াও পচন্দই হোৱা নাছিলোঁ কিন্তু ছাৰে ঠিক কৰি দিয়া বিয়াৰ কাৰণে হয়তো সি আপত্তি কৰিব পৰা নাছিল কিন্তু সি মোৰ পৰা সদায় পলাই ফুৰিছিল এই পলাই ফুৰা মানুহবোৰক মই বৰ বেয়া পাইছো অ' চৰি তুমি কিন্তু কোনোদিনে পলোৱাৰ চেষ্টা নকৰিবা আগতে কৈ থৈছো আৰে ভাই যি সমস্যাই নাহকে মোক খোলা খুলিকৈ ক'বা মই বেয়া নাপাওঁ লুকা চুৰিকৈ কৰিব যাবা মোৰ কিন্তু খং উঠিব বাৰু সেইবোৰ বাদ দিয়া বাকী কামবোৰ কেতিয়া মানে হ'ব বাকী কাম মানে মই বিয়াৰ কথা কৈছো অঁ বিয়া মানে তোমাৰ দৰে ছোৱালীক বিয়া কৰা
বিচার করব পুরা সোয়ালি ঠিক তোমার ও বলছ বিয়ে যা হলো কি বাস এটা কি দেব কথা বিবাহ মানে Thank you.
খেলা তেজে তেজে যৌবন রঙা রঙা পাগল পাগল কলিজাতে প্রেমরে লীলা খেলা তেজে তেজে যৌবন রঙা রঙা মায়া মায়া জীবনরে ছায়া সপোন সকা মকা মন পাগল পৃথিবী মরম করে
দিব নালাগে, তেওঁ কষ্ট পালে গুৰুমন কষ্ট হয়। ভাইটিক এবাৰ চাবলৈ মোৰো বৰ মন কৰিছে। প্ৰথম অধিকাৰ ভাইটিৰ থাকিব, সেই প্ৰয়োগ নকৰাই ভাল।
বড় বেশি নীতি জ্ঞান নীতি মানে চান্স পয়সা লুটি লব লাগে লুটাম তো তুমি বহুত লুটিছা এতিয়া অন্তত ভাগ্যে অধিকার দিলে নিকলা ব্যবস্থা করিবা তুমি মোর স্বামী স্বামী হয়ে থাকা এখন ঘর জুয়ার জুয়ার হয়ে থাকা সরকারে কবলে বলে হাতত এইটা হাজি মা সঞ্জীব আর কুম্ভটাক ভাইটি কাহলে পঠিয়েছে দেউতাক নজর না করে সিহতে চেষ্টা করব যিকোনো প্রকারে ভাইটিক ঘরলে উভতাই আনিব যদি ভাইটি আহি যায় তেতিয়া তো কোনো সমস্যাই না থাকিব যার অধিকার সি পাই যাব কেনে আছ সঞ্জীব মনত আছে না তোর
কলেজত যে তো খুব সুকা স্টুডেন্ট আছিল আর আমি পুরো আসিল ফালতু স্টুডেন্ট আর এই দেশা মহল কে ডিএসপি রং হল কে পপুলার স্টার হেবলি মানে কি সেন্স না কলেজ তো সামসা গিরি করেছিলি আর ইয়া তো তোই তার সামসা হইয়া সামসা এবার তো তোর ইয়া তো তোর কাঁচা গাও গাতা এ মিনতি তোরা হয়ে যদি
Ha ha ha!
যিমানেই আনৰ লগত বিয়া দিয়াৰ কথা কৈ নাথাকক কিয়, মই কিন্তু তোমাক সদায় মোৰ বোৱাৰীৰ আখৰতেই বহুৱাই আহিছোঁ। মোৰ ল'ৰাকে তুমি আন কাৰোবাৰ লগত বিয়া হ'ব সেয়া মই কেতিয়াও মানি ল'ব নোৱাৰোঁ। তোমালোকৰ ছাৰকো ক'লো হয়, কিন্তু প্ৰথমতে মই তোমাক কৈছোঁ, কাৰণ বিয়াখন তোমাৰ আৰু চূড়ান্ত সিদ্ধান্তটো তুমিহে ল'ব লাগিব। কৰে পৰা তুমি এইখন ঘৰত আছো, তোমাৰ মা থকাৰ পিছত মইতো তোমাক মাতৃ মৰম বিয়াইছোঁ। বহু ৰাতি উজা কৰি মই তোমাক মোৰ বুকুৰ মাজত লৈ গৈছোঁ ইয়াকে পাবি যে এদিন তুমি এইখন ঘৰত মোৰ বোৱাৰী হ'বা, মোৰ মৃত্যুৰ পিছত এইখন ঘৰ মোৰ গৃহিণী হ'ব। তোমাক মোৰ সপোনক জুই লগাই দি হঠাতে তুমি আন কাৰোবাৰ লগত বিয়া হ'ব ইয়াত মই কেতিয়াও মানি ল'ব নোৱাৰোঁ, অন্তত মই হ'ব দিব নোৱাৰোঁ। মই জানো ৰণ বিপথে যোৱা দৰকাৰ, এতিয়া কৈছে মোৰ লগত বিয়াত বহিবলৈ কৈছে, তাকো তাই মাতি গৈছে। ইমান বাধ্য ছোৱালী আজিৰ ভিতৰত জবাৰ বাহিৰে যে কোনোবা আছে এয়া মোৰ বিশ্বাস নহয়। এই মজা ওৰা
বিয়া নকৰোতে ঘৈণীয়েকৰ গুণানু কীৰ্তন কৰিব পৰাটো সঁচা পুৰুষত্বৰ লক্ষণ। পিছে মোৰ ঘৈণীজনীয়ে কিবাই না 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 চাহ ভাতখিনি মোক ঠিকে দিয়ে, কিন্তু কোনো গণ্ডগোল কৰিব নেকি? গণ্ডগোল মানে না না অলপ ইফাল সিফাল কৰিব খুজিলে নহয়, বৰ বেকা বিকিকে কথাবোৰ কয়। আমি আমি ইমান বেকা কথা বুজি নাপাওঁ, একদম চিধা লাইনত চলা মানুহ যে আচলতে নাই নাই একো একো নাই একো নাই। তুমি আমার পলম হওয়ার কারণে সঞ্জীবক মই কোম্পানি দি আছিল। সঞ্জীব জবা কিন্তু বড় ভাল ছোৱালী দেই, নাই তুমি কেবল সেন্দুর পিন্ধালে নহব, সুখীও করব পারে। আরে মোর শহর পুরায় পাতি দিয়া জোড়া সুখী নহয় পারে না। এই মানুষজন বড় রহস্যজনক, হে কেতিয়া প্রশংসা করে কেতিয়া বদনাম করে কথাটো অলপ বেছি ৰোমান্টিক যে লাগিছে সঁচা, কিন্তু মই এঘাৰ মিছা কথা কোৱা নাই। মই খুৰীদেউৰ সপোন সাৰ্থক কৰি
হিরু মোৰ এটা কথা কৈছো আমাৰ লগত যি সম্বন্ধ হবলৈ ওলাইছে বা যি সম্বন্ধ হ'ল তাৰ যেন ইমানতে যাব নেকি আজি বোলে আমি যেতিয়া আছো নেকি মা খুব বেছি এক এখন কলেজতে পঢ়া হ'ব পাৰে তাৰ কি বিচাৰিছো Oh,
কারো পরা কেতিয়াও প্রাইজ নাপায়, সারপ্রাইজ হে পায়। যাবি না, যাবি না, যাবি না, রাজা তুমি এনেক হঠাৎ আহি ওলালা যে হঠাৎ যদি তুমি নোহোৱা হব পারা, হঠাৎ আহি আবির্ভাব হব পারা, তেনে আমিনো কিছুমান কাম হঠাৎ কিয় করিব পারি? শুনিছো, তোমাৰ এনে হঠাৎ বিয়া ফিক্স হৈ গৈছে সঞ্জীৱৰ লগত। হয় যে এইটো কথা শুনা নাই যে হঠাৎ বিয়াখন ভাঙিও গৈছে? তুমি অহাত আজিকালি ল'ৰা ছোৱালীবোৰে তোমাৰ গান শুনি খুব ভাল পায়। যেন তুমি উভতি আহা, ময়ো বিচাৰো ৰ যে তুমি সুস্থ জীৱন যাপন কটোৱা। দুৰাখা, নাজানা নেকি বাঘৰ গড়ালত কি হয়? এবাৰ তুমি সোমাব পাৰিবা, কিন্তু ওলাই আহিব নোৱাৰে। ওলাব খুজিলে বাঘটোৱে তোমাক ডিঙিতে খামোচ মাৰি ধৰিব, লগালে তুমি অনৰ্থক কষ্ট কৰি লাভ নাই। চোৱা, সঞ্জীৱ ভাল ল'ৰা, তাৰ ওচৰলৈ যোৱা। মোৰ দৰে অধ পাতে যোৱা ল'ৰাৰ লগত স্বপ্ন ৰাজ্য গঢ়ি এক গোলাপ নাই, গোলাপ নাই। মই সহন নবলৈ গৈ আছো, অকণ আমি নকৰিব।
তার মানে তোমার মায়ে পঠিয়েছে তৈরিবা মাক তার পুতেকটো ইমান বেশি নষ্ট হয়ে গেছে যে তাহাক আর সৎ পথলে উভতাই অনাটো সম্ভব নহয় জনাই দিবা মাক যেতিয়ালৈকে বাঁচি আছো তেতিয়ালৈকে যেন কোনো মোৰ কাষ চাপি নাহে মিছাতে আবেগি কৰিবলৈ নাহে মৰাৰ পাছত যাৰ যিমান ইচ্ছা সিমান কান্দিব পাৰ্মিশ্যন বুজা দিবা মাক বহুত পুতেকে বাপেকক সিমান নামানে যিমান সঞ্জীৱে মোক মানে তোমাক গালি পাৰিবলৈ কিহে ইমান জনা বুজা হৈছা শিক্ষা দীক্ষা লৈছা এইখিনি কাণ্ড কিন্তু তোমাৰ নাইনে ইয়াত বুজিবলৈ কি আছে মানুহে চাকৰি পালে মিঠাই চিঠাই লৈ আহিব লাগে আৰু তুমি একদম সুদা হাতখন লৈ কি দাদাৰ চাকৰি হ'ল নেকি অ আমাৰ কলেজৰ প্ৰফেছৰ কি হয় ইমান এটা হট নিউজ কলেজৰ নাইট চকীদাৰ জনে গম পোৱা নাই তাকেই বোলো কি এ ছাৰ টোপনি ভাবত আছিলো নহয় চিন্তা নকৰিব এতিয়া মই দুই হাত ভৰাই মিঠাই লৈ আহিম যাম আৰু আহিম ৰবা ৰিক্সা মিঠাই চব একেলগে লৈ আহিম ৰবা মিঠাই কিয় তই আকৌ ৰিক্সাত কলৈ যা লগৰ এজনী ঘৰৰ পৰা আহিবগৈ লাগে ৰব সঞ্জীৱ আছে নি সঞ্জীৱ সঞ্জীৱৰ চাকৰি হল নহয় আমাৰ কলেজত আৰে কিহে ইমান ঠাণ্ডা কংগ্ৰেছ দি গল যে বিয়া নাপাততে ভাবি পত্নীৰ লগত খকা খুন্দা লাগিলে নেকি নাই নাই এইবোৰ সৰু সুৰা কাজিয়া পেচাল চলিয়ে সঞ্জীৱ এই আনন্দৰ মুহূৰ্তবোৰ অভিমানে নষ্ট কৰিব নাপায় তোমাৰ চাকৰিটো হোৱাত তোমাৰ মা দেউতা যিমান সুখী হৈছে তাতকৈ বেছি সুখী হৈছোঁ মই এতিয়াতো মোক কোনেও ক'ব নোৱাৰিব যে মই জমাক এটা বেকাৰ ল'ৰালৈ বিয়া দিম কোনেও ক'ব নোৱাৰিব যে নিজৰ ছোৱালী নহয় কাৰণে তাইৰ ভৱিষ্যতৰ কথা মই চিন্তাই নকৰোঁ তেনেকৈ মোক কোনেও ক'ব নোৱাৰিব কিন্তু মই কওঁ বহুদিনৰ পৰাই কম কম বুলি ভাবি আছিলোঁ কিন্তু মোৰ তাত সবল যুক্তি নাছিল তাই চিম্পল গ্ৰেজুৱেট মই এটা চিম্পল গ্ৰাম বেকাৰ গতিকে জবাব ডাকচ কৰোঁ নেকি কেনেকৈ মোৰ হাতত জোৰদাৰ যুক্তি নাছিল তুমি মোৰ কি কয় কিন্তু এতিয়া বুকু ডাঠ কৰি ক'ব পৰা হৈছে যে চাকৰি ঠুমাই মাহে 60,000-70,000 টকা দৰমহা পোৱা প্ৰফেচৰ এজনৰ পত্নী হোৱা যোগ্যতা জবাৰ নাই সঞ্জীৱ জবা এজন তেনে সাধাৰণ ছোৱালী যিকোনো সাধাৰণ চাকৰি কৰা ল'ৰা তাই থাকোঁতে তাইক পচন্দ কৰিব বিয়াও কৰাব কিন্তু মই নোৱাৰিম মই মোৰ ষ্টেণ্ডাৰ্ডৰ লগত মিলা ছোৱালীহে মালা পিন্ধাব লাগিব মোৰ যোগ্যতা তোলাচনীত উত্তীৰ্ণ হোৱা ছোৱালীকহে মই সেন্দুৰ পিন্ধাব লাগিব সেয়া কিন্তু জবা হ'ব নোৱাৰিম
I'm going to say, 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 I'm going to say,
দি আছে জানা? কদিনো 10 দিন খুব পড়া নাই, খত বাদে নে কত খাবো পড়া নাই, কেবল ইঞ্জেকশন পোস্ট করে করে বাঁচি আছো, কোনোবাই খবর রাখিছে মোর বাঁচি হ কেন ক কে রন বুকর ডাক সব নিয়ে কেন খবর হয় কি হয় দিদি? দূর কেন
এই প্রেম
বড় বস্তুবোৰ বৰ বেলেগ বস্তু তাত মই ইমান ভিৰ কৰিছিলো তাৰ প্ৰতি হঠাতে মোৰ কিবাৰ মৰম বুজি কৰি দেখিলা মোৰ মতে কেনেকৈ খুলি খাবলৈ তাৰ মৰম মতে থিয় হ'ব দেখিলা তাৰ মুখ নাচাওঁ বুলি মই প্ৰতিজ্ঞা কৰিছিলো হঠাতে তাৰ প্ৰতি মোৰ ইমান স্নেহ বুলিব যে মৰম মতে মই থিয় হৈ দিলো আমি বর্তমানে
আমার একো একোটা জাবর হয় জাবর সাবা করে পেলাব খুঁজেছিলাম কিন্তু কিহতো না জানে না আমার দরে জাবর পরিমাণ সহজতে চাপা নয় আমি নিজেই নিজকে সাফা করি নেপেলা পর্যন্ত কোনেও আমাকে সাফা করিব নোৱাৰে কোনেও নোৱাৰে বহুত দিনৰ পৰা তোমাক লগ কৰাৰ কথা কৈ আছো আজিও তেওঁ কষ্ট মোৰ চাই থাকিব নোৱাৰিলে সেইকাৰণে আজি তেওঁক মই লৈ আহিছো আহক কৰি দিওঁ মই চেলাইন লৈছোঁ চেলাইন আমাৰ সেই গানবোৰ গাবলৈ বহুত এনাৰ্জি লাগে নহয় মই দুৰ্বল হোৱা নাই মই পালৱান হৈ আছো পালৱান একো বেমাৰ হোৱা নাই বুকুত গুলি লগাৰ পাছত অৱস্থা কিটকিল নহয় যেনে হ'ব নেকি
আর তুমি যে মোক ব্লাড বিচারি বলে কৈছা ভাইরাক নোকোৱা কিয় তার তো কর্ম কারণে মা আজি হসপিটাল চটপটা আছে চাই থাকিব পারি না দেউতা বেমারি রাখবে কুম্ভ আছে নয় সিয়ে সকলখিনি সম্ভালিব পারি নাই হওয়া মেক্স করা গ্রুপর ব্লাড যোগাড়ে হওয়া নাই এগুলো সবই রণজিতর কারণে হয়েছে তার কারণে মায়াজি মরিবলে ওলাইছে দেউতাও ময়ো পিছনি এখন লৈ আহো অলপ পিছি দিব পাৰিম মই আপোনাৰ মানসিক অৱস্থাটো বুজিব পাৰিছো কাকতি বাধ্য হল মাংস বনাবলে তহঁতে ছাগলী বিচাৰি নাপালি হা
অবশ্যই মাংস আঞ্জাখন টেস্টিয়ে হয়েছিল, পটলৰ লগত খাবলে কিন্তু আৰু টেষ্টি হৈছিল দেই। কিন্তু মোৰ দৰে মানুহটো মাত্ৰ দুটুকুৰা মাংস দিবলৈ তহঁতৰ লাজ নালাগে। আৰু মইনো দেৱশংকৰ কাকোতে কি হওঁ, এটা নিকাম্ম মামুনি জোৰাই কওঁ, কিন্তু তাৰপিছত সি ভয়ানক বেমাৰত পৰি ৰঙা দুই এদিনতে সি মৰিবই, আৰু সি মৰাৰ পাছত বুঢ়াৰ সকলো সম্পত্তি মোৰ। একে একে ঐ তই মূৰত ভাল হৈ থাকিবি, এক নম্বৰ গোলাম কৰি ৰাখিম মই। ঐ কি কৈছে শুনিছই নাই? পিতন যে খাব নহয়। কোনে পিটিব? অকৰাই বগৰাই গৰু পিতন দিব। কোনে গৰু পিতন? অ পিতনো পিতন, কি পিতন জংঘলৰ মাজতে সপোন দেখিবলৈ এৰা নাই। ঐ সপোন দেখা নাই, লাইভ টেলিকাষ্ট কৰি আছো, হ'ব চাওক।
এইখিনি সেন্দুর মারে নি থ গেছে তোক দিবলে এই সেন্দুর বলে তই জবাব পিন্ধাব লাগে মারে কই গেছে নহলে বোলে তোর হাত পায়ে শান্তি নাপাব মারে কই গেছে আপনি যে ইয়ার বিয়া হবি আপনি হবলে কলে হম স্যার খুব সোনকালে বিধবা হবি আমার এই কথা বিশ্বাস আছে যে আপনি কেউ ভুলি থাকেন যি করে Get out, yeah.
নতুন জনম লই আকো আইবি পুরুষর মোরে গান যদি খুর হয় তোমার মনত